শুনা, ভালে আছেনে? পাইছো, দেখি আছো, আপুনি দেখিছে? পাইছো, অঁ ভালে আছেনে? আছো, ভাল লাগিছে দেখি। বম্বে বিহু শুভেচ্ছা জনালো দুইজনক, বৌলেও জনালো, জুবিনলেও জনালো, তোমাকো জনাইছো, ওচৰ পাক বঢ়াই দিছো। মোৰো বাহিৰকে নেকি, ঘৰত থাকি অলপ অলপ শুভকামনা জনাইছো দেই অসমবাসী ৰাইজক, আৰু আশ্চৰ্য যোগেদিয়ে সকলোকে মৰম আৰু শুভকামনা জনাইছো। তাকে আমি ঠিকে আছো, পিছত যাম আৰু অসমলৈ, লকডাউন ৰৈ আছো। এবাৰ কিন্তু লকডাউন লগ হোৱাটো পৰা ভাল লাগিব বেলেগ। তাকে তাকে কাম চলি আছে নে দাদা? কাম কত চলিব, গোটেইখন বন্ধ নহয় গোটেই চাৰিওফালে? নিজে কৰি আছে আৰু। মই ইয়াতে গানৰ কাম কিবা কৰি আছিলে নে কম্পজিচন? অঁ কৰি আছে, চিলা বুলি কেইটামান গান লিখি আছো, পাঁচ ছটামান গান। এইটো গৈ আৰু আৰম্ভ কৰিম ধুমধাম। মই বৌৰ গান এটা শুনিলো, এই নাই, সি লাইভ দিছেতো হয় নেকি? মই সেইটো দেখাই নাই, কিয় ফেচবুকত লাইভ আছেতো গানটো। গান লিখিব দিছে এ বঢ়িয়া, সবকে বগাই দিছো, মই নিজেও লিখিছো, বেলেগেও লিখিছে। এতিয়া সোনকাল হব কামটো। তই যোৰহাটত আছ নে গুৱাহাটী আছ? মই গোলাঘাট বৰপথাৰত আছো। আমি গৈছিলো যে, অ গম পাইছো, মানে মই 21 তাৰিখে ঘৰলৈ আহি দিছিলো। আগে আগে জনতা কাৰ্ফিউটোৰ আগদিনা মই বাচি গলো একেবাৰে, মানে গাঁৱত থাকিবলৈ পালো আৰু। ভালেই, গাঁৱত এতিয়া তোমাৰ অভাৱো নাই? অভাৱ নাই, খোৱা বোৱা প্ৰব্লেম নাই। তাকে মানে আছে আৰু, কি কলে? তাৎপৰ্যৰে ভৰা জীৱন জীয়াই আছে এতিয়া লকডাউনৰ সময়ত। মই খোৱা বোৱা ফটো পঠাই থাকিব পাৰো, তাকে চবকে জ্বলাবলৈ। মানে মোক গুৱাহাটীৰ পৰা গালি পাৰিছে, তই ফটো নপঠাবি। আমি এতিয়া পাই আছো বাৰু, খালি বিহুহে বাৰু, ইটালিয়ান পিঠাৰে বিহু পাতিছো এবাৰ, আমি পিজ্জা খাব লগা হৈছে এদিনা। মোৰ যেনিবা সেইটো হৈছে, পিঠাটো পাই আছো, পিঠা পনা ধুনীয়াকে হৈছে, জলপান ধুনীয়াকে হৈছে, বাকী ঠিকে আছে, গৈ আছো আৰু। তাকে তাকে সোনকালে আহক আৰু, খুলিলেহে আৰু ধুনীয়াকে লগ পাম। কাটি দিলেতো শেষ হৈ যাব, অলপ দিন ৰাখিব পাৰে তো ধুনীয়াকে, কাটিলেতো নাইকিয়া হৈ যাব। জুলু ধুলাবলে বৰাবৰ, জুলু চিন্তা কৰিহে আছো, লিখিব লাগিব। নীলুত পালে মেছেজ এটা দিছে, আপোনালোক পৰা একেলগে থাকিম বুলি দিছে। নীলবল কত আছে নো? গুৱাহাটীত? ইউ যোৰহাটলে আহিছিলে তো? আচ্ছা, সব ঘৰে ঘৰে আছে, সব ঘৰে? অনুৰাগে নাই, সিটো বম্বেতে পালে আৰু থাকিব। বম্বেতে আছে? সি বম্বেতে আছে, মেকুৰীলৈ ব্যস্ত। হা হা, মেকুৰী মেকুৰী, টিকটকৰ লগত ব্যস্ত আৰু, ব্যস্ত, টিকটক চয়কীয়া।
ঠিক আছে, ভালকে থাকক, বহুত বহুত ধন্যবাদ দেই অহাৰ কাৰণে, সকলোৱে বিচাৰি আছিল আচল, ভালকে থাকিব, মৰম জনাইছো আৰু ধন্যবাদ সকলো বন্ধু বান্ধৱ, অতি সোনকালে গৈ আছো অসমলৈ, এই লকডাউন বন্ধ হলেই যাম, এতিয়া অলপ দিন ইয়াত জিৰণি লৈছো, গান বনাই আছো নতুন, গৈ পেলাই নতুন গান শুনিবলৈ পাব সকলো, এবাৰ অহাৰ পিছত আমি চিলাও ৰাম, চিলাও ৰাম পাব, চিলাও ৰাম, থেংক ইউ, জয় অসম, জয় অসম, জয়, ধন্যবাদ, বাই বাই, বাই বাই, বাই বাই, থেংক ইউ.